এইটোৰ সহায়ত সিহঁতৰ সূক্ষ্মপেশীৰো বিকাশ হ'ব, শাৰীৰিক বিকাশ আৰু দেখি ভাল পাব আৰু বৌদ্ধিক বিকাশো হ'ব আৰু কালাৰৰ নামবিলাকো জানিব। তাৰপিছতে বৰ্ণ খেলটো, এইটো ইয়াত বৰ্ণ খেল বুলি দিছোঁ, ইয়াত আমি ক ব এনেকৈ বৰ্ণখিনি দিম, তাৰ কিন্তু আমি ধ্বনিৰ লগত মানে এইটো ক ধ্বনি অলপ কলটো সোমাই থাকিব, ইয়াত মানে কি হ'লে পাৰে সিহঁতক সুধিব পাৰোঁ, সিহঁতৰ মানে মনটো স্পেচাই থাকিব কল কৰ তলত কি সোমাই আছে। কলটো উলিয়াই দিলোঁ, কি পালোঁ আমি কল কল পালোঁ কল পালোঁ, এনেকৈ যদি কেইবাবাৰো কওঁ সিহঁতে ধ্বনিটোৰ লগত চিনাকি হৈ যাব আৰু তেনেকৈ বৰ্ণখিনিও চিনাক্তকৰণ কৰিব পাৰিব, তাৰ সহায়ত তেওঁলোকৰ ভাষা আৰু সাক্ষৰতাৰ বিকাশ হ'ব আৰু বৌদ্ধিক বিকাশো হ'ব। তাৰপিছতে আমি বিন্দু খেলা এটা এইটো বনাইছিলোঁ বিচাৰিছোঁ, আৰু ইয়াত কি হ'ব ছাত্ৰ ছাত্ৰীসকলে এই তেওঁলোকৰ সূক্ষ্মপেশী বিকাশ হ'ব, এই বিন্দুৰ সহায়ত এই এটা ৰিফিল লগাই দিয়া হৈছে, এইটো সহায়ত তেওঁলোকে এই পইণ্টবিলাকত নিজে নিজে লগাব পাৰিব আৰু চেফবিলাক সিহঁতে চুইচে শিকিব, আৰু আমি জ্যামিতিক ধৰণে এতিয়া দিব নোৱাৰোঁ কিয়নো ক শ্ৰেণীৰ হয়, গতিকে জ্যামিতিক ধৰণটো নিদি আমি ঘূৰণীয়া তেনেকৈ এইটো এটা বনাইছিলোঁ, আৰু এইটোতো আমি আকৃতিখিনি এই বনাই থোৱা আছিলে আৰু পাজলখিনি ইয়াৰ পৰা এনেকুৱা কলত দিয়া হ'ব, এইটো সহায়তো তেওঁলোকৰ সূক্ষ্মপেশী বিকাশ হ'ব আৰু লগতে সৃজনীমূলক সৃজনীমূলতাৰ বিকাশৰ কাৰণে কিন্তু সুতলা বনাইছিলোঁ, খুব ট্ৰেডিশ্যনেল ষ্টাইল চেষ্টা কৰিছিলোঁ, আৰু এয়া হ'ল বোৱাৰী ট্ৰেডিশ্যনেল এনেকৈ মেখেলা চাদৰ আৰু মূৰত মৰণি লৈ আছে বনাবলৈ চেষ্টা কৰিছিলোঁ, আৰু এইটো হৈছে আগৰ পাছৰ সংখ্যাৰ খেল, যিটো সিহঁতে এই ঠাইবোৰ সিমানে টানি হালধি ৰাখিলে টানি দিলে মানে মাজত কিনি আছে তাৰ আগৰ সংখ্যাটো উলিয়াব পাৰিব, টানি দিলে লৈ যাব, সেইটো তেনেকৈ তেওঁলোকে আগৰ পাছৰ সংখ্যাটো উলিয়াব পাৰিব, আৰু বাকী ইংৰাজী এখন ভিতৰত আছিলে এইটো হৈছে বহুভাষী শ্ৰেণীৰ উপযোগী ছাৰ, ইয়াত আমি অসমীয়া অসমীয়া বড়ো নেপালী কাৰ্বি ৰাভা আৰু চাহ জনগোষ্ঠীৰ মানে ভাষাত কি কি কোৱা হয় সেই পাজলখিনি আমি এনেকৈ ল'ৰা ছোৱালীবিলাকক হাতে হাতে দি দিব পাৰোঁ, দি পেলাই সিহঁতক মিলাবলৈ দিম কোনটো পাজল কেনেকৈ ফেমিলিয়াৰ ছবি ছবি দিছোঁ, এইখন এখন আছে আমাৰ ছবি চাই মৌখিক ভাষাৰ বিকাশৰ কাৰণে এইখন বনাইছিলোঁ, ছবিখন চাই পেলাই কি হৈছে তাত বা তাত থকা বস্তুবিলাকৰ নাম কোৱা ফোনৰ পৰিৱেশৰ দিন আৰু ৰাতিৰ ছবি ক'ব পাৰিব, ভাষা আৰু সাহিত্যৰ বিকাশ এইখিনিয়ে।